বিজেপি সরকার হুঁশিয়ার গোর্খা প্রাণী বিভাগ হুঁশিয়ার প্রথম সরকার হাই হাই ডিং মথাই শীঘ্রে মরামতি করব লাগিব ডিং মথাই মেরামতি করব লাগিব গোর্খা প্রাণী বিভাগ হাই হাই কা আন্দোলন নহয় এবার জরাজীর্ণ পথক লৈ খোৱাং সোণোৱাল বঙালী গাঁৱৰ ৰাইজে পথত এনেদৰে মানৱ শৃংখল কাৰ্যসূচীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আপোনালোকে নিশ্চয় দেখিছে যে ইয়াত এটা জৰাজীৰ্ণ পথ, এই পথেদি সাধাৰণ পথচাৰী যোৱাত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে। জৰুৰীকালীন সেৱাটো কোনো কাৰণতে আহিব নোৱাৰা এটা পৰিৱেশ সৃষ্টি হৈছে আৰু আজি ইয়াৰ স্থানীয় গাঁৱৰ ৰাইজে একত্ৰিত হৈ আচলতে এই অনুন্নত পথৰ ক্ষেত্ৰত তেখেতসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। কি ক'ব এইটো সন্দৰ্ভত? হয়, আপোনালোকে নিশ্চয় দেখিছে আৰু এইটো ৰাস্তা আজি নহয়, বহুত বছৰ আগৰে পৰা, যিহেতু আমাৰ দেউতা ককাদেউতা আগৰ পৰাই মানে এইবিলাক ৰাস্তা সেনেকৈ আছে। এইটো ৰাস্তা হৈছে আমাৰ দিহিংমথাৰী খোৱাং সোণোৱাল বঙালীগাঁও, এইটো PWDৰ অন্তৰ্গত। গতিকে এইটো ৰাস্তা আমি অসম চৰকাৰক অনতিপলমে পকীকৰণ কৰি মেৰামতি কৰি দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ আৰু নহ'লে অনাগত দিনত আমি ইয়াতকৈ ডাঙৰ কাৰ্যসূচী হাতত ল'ম বুলি আমি চৰকাৰক জনাইছোঁ। বিধায়ক যেতিয়া ইলেকশ্যনৰ সময় আহি যায় তেখেতসকলে জনপ্ৰতিনিধি আহে আৰু মিছা প্ৰতিশ্ৰুতি কিছুমান দি থৈ যায়, কৈ যে এইটো ৰাস্তা আমি ঠিক কৰি দিম, হৈ যাব, আমাক জিকাই দিয়ক। আমি জিকাই দিওঁ, ঠিক আছে, আমি জিকাই দিয়া পাছত এদিনো আৰু চাবলৈও নাহে, ইয়াত ঘূৰি নাহে। আমি এনেকুৱা বহুত পাইছোঁ, বহুত দিনৰ পৰা সেইটোৱে চলি আছে আমাৰ ইয়াত। এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে জনপ্ৰতিনিধিয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হয়তো স্থানীয় ৰাইজৰ বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে, কিন্তু নিৰ্বাচনত জয়যুক্ত হৈ যোৱাৰ পাছত তেখেতসকলে ৰাইজৰ সমস্যাবিলাক অনুধাৱন কৰাত ব্যৰ্থ হয়। এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com, আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany, ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany, আমাক ফ'ল' কৰক টুইটাৰতো twitter.com/mynewsany, ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany। সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাইনিউজ এনি, লোকেল, ভোকেল এণ্ড গ্ল'বেল।